আমি বিটিসি অঞ্চলত শান্তি বিচাৰো, বিটিসি অঞ্চলত একতাটো আমি বিচাৰো, বিটিসি অঞ্চলত আমাক লাগে উন্নয়ন। এইটো বাৰ্তা লৈ পেলাই আমি যাত্ৰা কৰি আছো আৰু এই যাত্ৰাটো শেষ নোহোৱালৈকে, ৰেষ্ট নলোৱালৈকে আমি যাই থাকিম লাষ্টলৈকে। বৰষুণ আমাৰ সেনেকৈ হলা হল আঠিয়াবাৰী অকাটংবলে নাইবাই নাই নাইবাই আছে নহবা আৰু আমি 3 বছৰ চাইছিলো আমি তোমাৰ বড়ো ইউপিপিএল চৰকাৰটো 3 বছৰ চাইছো, একো হোৱা নাই, বিৰাট বেয়া ব্ৰিটিছৰ কণ্ডিশ্যনটো, চেচ নষ্ট হৈ আছে, নষ্ট হৈ আছে। বিটিসি বচাওয়াটো আমার দায়িত্ব, সকলের দায়িত্ব, উপায় নাই, আমি থাকিব নোৱাৰা হৈছে, যেহেতু বিটি আজি দিনত ধ্বংস হবলৈ গৈ আছে, ধ্বংস হৈছে প্রায়, তো এইটাকে আমি বচাবই লাগিব, আমার দায়িত্ব এইটো। সেই কারণে আমি কৈছো বিটিসি বাচাও প্রমোদ বড়ো হাটাও বলে কোৱাটো হয় না নহয়। আৰু এই প্ৰমোদ বড়ো বা ইউপিপিএলে ট্ৰেক্টৰটো যেনেকুৱা চলাই আছে মাৰুতি নিচিনা, এইটো এক্সিডেণ্ট হবই, হয় না হয়? এই ট্ৰেক্টৰটো মাৰুতি নিচিনা ইমান স্পীড চলোৱা যায়, যেনেকুৱা স্পীডত চলাই আছে না, এই চৌদ্দ ভাগৰ বেমাৰ হবা, চৌদ্দটো এক্সিডেণ্ট হবই। এইটোতো ট্ৰেক্টৰটো লাহে লাহে চলাই মাৰুটো, এই মানে মাৰুতি ভাবি পেলাই এইটোকে একদম বাৰে টয়োটা মাৰুতি নিচিনা চলাই আছে, বিৰাট স্পীডত, এইটোতো এক্সিডেণ্ট হব, এক্সিডেণ্ট ভাবি এক্সিডেণ্ট হবতো। এই ইউপিপিএল অলপ উল্টা কৰিব লাগে এইবাৰ, দেই ঠিক আছে, ধন্যবাদ, থেংক ইউ।